Hello everyone, good morning. How are you? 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 How start you? How are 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 আর এইফালে আছে বিস্কুট পুরি আৰু লেবৰা ভাজি দিছে মিক্স ভাজি আৰু এয়া বিস্কুট ঘৰতে বনাইছে আৰু এ দেখিছেনে কিবা ধুনিয়া লাগিছে খাবলৈ বহুত বহুত ধন্যবাদ দিয়াৰ কাৰণে ভিডিওটো জগেতি তোমালৈ মোৰ বুৱাৰীজনী আৰু ইয়া নিমকি দিছে ঘৰতে বনো আৰু ইয়া দিছে ৰস কৰে আৰু আনফালে ওচটা উলৈ হৈছিল লৰাটো কাৰণে খাব কাৰণে বিয়া ঢালি হয় খাব পাৰে সকলোৰে মই খাই ভাল পাওঁ আৰু মলৰ সৈতে কৰিও খাবলৈ খুব ভাল হয় বস্তুটো হেলদি হয় ট্রাই কৰি চাব পাৰে আপোনালোকে মানে আৰু আনফালে খালি সকলো আহা কৰিছো সকলো ভালে আছে আৰু বৰ্তমান মোৰ ভালে আপোনাক কেমাটো লৈছে আজি মই জহালৰ পৰা আপোনাকৰ কথা পাতি মেলি ভাবিছো আৰু মুৰ্গী ইমান মুৰ্গী ঠিক আছে ভিডিওটো ষ্টার্ট কৰি দিওঁ তেতিয়াহে এতিয়া মই চৌকা পাত বহি আছো আজি বতৰটো বিৰাত বেয়া হয় এখানে আলু দিছে পুরিছে এয়া মই চৌকাত পুরি আছো আলু আৰু হৈ গ'ল মোৰ কেকটো ৰেডি মই ৰেচিপিটো দিয়া নহ'লে বৰ উৎপাতকৈ কৰিবলগীয়া হ'ল সেই বাবে ইয়াতে মই দিছোঁ অকল আটা আটা এক কাপ দিছোঁ ৰিফাইণ্ড দিন আধা কাপ দিছোঁ চেনি দিছোঁ এটা ডিম দিছোঁ আৰু বেকিং পাউডাৰ দিছোঁ লগতে অকণমান নিমখ দিছোঁ সোৱাদ অনুসৰি সিমানখিনি বস্তু যদি লাগে ৰেচিপিটো মই দিম পিছত আপোনালোকে কমেণ্ট কৰি ক'ব মই দিবলৈ চেষ্টা কৰিম বেলেগকৈ আৰু এতিয়া আহিছোঁ পিছফালে চেন্দেল নাই চকচোন ইমান ঠাণ্ডাত ভৰি চেন্দেল দমটো কৈ দিয়া I'm going to go to the house.
এফালে ডিম সিজাই আছো দুটা দুজনী মানুহৰ কাৰণে দুটা আৰু খালে মনো নাই অৱশ্যে মিষ্টাৰ গৈছে আৰু মোৰ ভাইটি গৈছে এটা ভোজ আছে ৰাতি মাঘৰ যিহেতু ভোজ খাই সেইটো মই ভাবিছোঁ সেইটো এটা কৰা নহ'লে আৰু আমি দেখালে একোৱেই নাই আপোনালোকে আৰু পঢ়ে গতিকে আমি কিবা দেখাম আৰু যদি আপোনালোকৰ কিবা তেনেকুৱা আছে দেখাবলগীয়া বা মোক কিবা ক'ব লাগে জনাবলগীয়া তেতিয়াহ'লে কমেণ্টত সুধিব যে আপুনি কি কি বিচাৰে কি কেনেধৰণৰ ভিডিঅ' মই দিব ভাল পাই চাবলৈ মই চেষ্টা কৰিম দিবলৈ যিমানখিনি পাৰোঁ চেষ্টা কৰোঁ আৰু ল'ৰাটো আইতাকে নাম গাই আছে মই এদিন এটা ভিডিঅ' দিম আপোনালোকক আৰু ইয়াত ধুনীয়া ধুব যায় তাৰ এতিয়া বৰ 5 বছৰ হৈছে সি বৰ ধুনীয়া ধুব যায় যদি আপোনালোকে ধুলে গ'লে সি তালু বজায় চুচু বজায় আপোনাৰ শিকোৱা নাই কিন্তু সি নিজে জানে গতিকে ক'বলৈকে ইমানখিনি আছিলে আগতে ভিডিঅ'টো চাই ভাল পালে সিহঁতে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু সকলোটো ছাবস্ক্ৰাইব কৰিব তেওঁলোকক বহুত বহুত ধন্যবাদ তেতিয়া